গুড মৰ্ণিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকে ভালে আছে। নিশ্চয় মোৰ পাকঘৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই একদম ইজি এটা আপোনাৰ ৰেচিপি দিবলৈ গৈ আছোঁ। বহুত ইজি হয়, আপোনাৰ খায়ো ভাল লাগে। প্ৰায় আপুনি ঘৰতে এইটো ট্ৰাই কৰি চাব পাৰে। মাছৰুম বিৰিয়ানি বুলি মই নামটো দিছোঁ আৰু, নাজানো আপোনালোকে বনাই খাবচোন, ভাল, খুব ভাল লাগে। এইটোৰ কাৰণে মই বৰ্তমান আপোনাৰ স্ক্ৰীনত দেখায়ে গৈছোঁ কি কি ইনগ্ৰিডিয়েণ্টছ ইউজ কৰিছোঁ, যেনেকৈ পিঁয়াজ, তাৰপিছতে আপোনাৰ পদুনা, এয়া চাওক জলকীয়া, তাৰপিছত আপোনাৰ ধনিয়া, অকণমান নিমখো দি দিছোঁ, আৰু মাছৰুমটোতো মেইন হয়, এইটো মাছৰুম দিছোঁ, আৰু আপোনাৰ পিঁয়াজ মানে দু, আৰু মই যে জাৰত দেখাইছিলোঁ লচুন, আদা, পিঁয়াজ, ধনিয়া পাত আৰু পদুনা আৰু নিমখ, এইখিনি মই পুৰা ধুনীয়াকৈ গ্ৰাইণ্ড কৰি লৈছোঁ। আপুনি নহয় ইয়াত টমেট'ও গ্ৰাইণ্ড কৰি ল'ব পাৰে, কিন্তু মই ভাবিছোঁ কি টমেট'টো গ্ৰাইণ্ড কৰি নলওঁ। আৰু ইয়াত চাওক আপোনাৰ হৈ গৈছে অলৰেডি, আৰু মই অলপমান গৰম মছলা ইউজ কৰিছোঁ। ইয়াত আছে লং আৰু আপোনাৰ তেজপাত আৰু যে ফ্লাৱাৰ হেৰি কি কয় সেইটো, আৰু আপোনাৰ ইলাচি, দালচেনি, যিকোনো দিব পাৰে। এতিয়া কুকাৰটো মই গৰম কৰি লৈছোঁ, একদম ইজি জানে এইটো, খুব ভাল লাগে খাই পেলাই। আৰু যোনে মানে ব্ৰেকফাষ্টটো বনাই পেলাই বা লাঞ্চত বনাবও পাৰে এইটো। যেতিয়া কুকাৰটো আপোনাৰ অলপ অলপ গৰম হৈ যাব, এয়া চাওক গৰম হৈ গৈছে, এতিয়া মই অলপমান তেল দিম, এৰাউণ্ড 2 চামুচহে দিছোঁ মই, বেছি দিয়া নাই, যিহেতু মই ইয়াত অকণমান তেলখিনি গৰম হোৱাৰ পাছত মই অলপমান ঘিও দিম। ঘি দিলে কি হয় জানেনে, খুব ধুনীয়া এটা স্মেল আহে। তো মই প্ৰায় খানা বনালে কেতিয়াবা কেতিয়াবা মন গ'লে দিওঁ আৰু ঘিৰ স্মেলটো আহিবলৈ, কিন্তু বেছি নিদিওঁ, বেছি দিলে খালে বেয়া নহয়। তো এতিয়া মই কৈ লওঁ যে ডিউ টু টেকনিকেল ইছ্যু মই গোটেইখিনি ভালকৈ দেখুৱাব নোৱাৰিলোঁ। তো মই এইটোত কি কৰিম, প্ৰথমতে আপোনাৰ হেৰি কৰি ল'ম তেলখিনিতে, যিহেতু বিয়া দেখিলেই আপোনালোকে, আৰু তেলখিনিতে মই গোটেইখিনি আপোনাৰ ফ্ৰাই কৰি ল'ম। যেনেকৈ পিঁয়াজখিনি আছিলে, টমেট' আছিলে, মাছৰুম আছিলে, সেইখিনি মই খুব ধুনীয়াকৈ আপোনাৰ ফ্ৰাই কৰি লৈছোঁ একদম ছফ্ট হ'বলৈ, আৰু গৰম মছলাখিনিও, আৰু তেলতে মই অকণমান জিৰা আৰু অকণমান ৰাই দি দিছিলোঁ। ৰাই মানে হ'ল মাষ্টাৰ্ড ছিড। যেতিয়া এইখিনি ধুনীয়াকৈ আপোনাৰ ফ্ৰাই হৈ গ'ল, যেনেকৈ বিলাহীখিনি লগ বা পিঁয়াজখিনি লগ লাগি গ'ল, তেতিয়া মই কি কৰিছিলোঁ, গ্ৰীণ যে মই পেষ্ট এটা বনাইছিলোঁ আপোনালোকক মিক্সি গ্ৰাইণ্ডাৰত দেখাইছিলোঁ, সেইখিনি মই ইয়াতে দি দিছিলোঁ আৰু এই ধুনীয়াকৈ মই লৰাই দিছিলোঁ। চাওক, চৰি গাইজ, মোৰ সেই ক্লিপিংটো নোলোৱাৰ কাৰণে মই আকৌ এনেকৈ এটা ভিডিঅ' বনাম বাৰু। তাৰপিছত মই অলপমান পানী দি দিছিলোঁ, গৰম পানী, যিহেতু এইখিনি গোটেইখিনি মানে ধৰক ছফ্ট হৈ যাব আৰু ৰাইচখিনিও দিব পাৰিম। তো ৰাইচখিনি একচুৱেলি মই 2 ঘণ্টামান অকণমান ভিজাই থৈছিলোঁ, যিহেতু মোৰ ওচৰত ৰাতিপুৱা অকণমান টাইম আছিলে। তো মই ৰাইচখিনি ভিজাই থৈছোঁ, ভিজাই পেলাই মই ইয়াত এৰাউণ্ড 2 কাপমান ৰাইচ দিছোঁ আৰু এতিয়া গৰম পানী উতলাতে মই ৰাইচখিনি দি দিছোঁ। আৰু ৰাইচখিনি দি পেলাই মই এয়া অকণমান এনেকৈ অলপ হেৰি কৰিম আৰু কি কৰিম, তাৰ ওপৰত মই কেইডালমান ধনিয়া পাত দি দিছোঁ আৰু এইটো অপশ্যনেল হয়, আৰু অকণমান ধুনীয়াকৈ এনেকৈ লৰাই দিছোঁ। লৰাই পেলাই 2-3 মিনিটমান দিয়াৰ পাছত, যিহেতু মোৰ ওচৰত ইমান টাইম নাছিলে, সেইকাৰণে মই প্ৰেছাৰ কুক দি পেলাই 2টা হুইজেল লগাই দিলোঁ। থেংক ইউ গাইজ ফৰ ৱাচিং মাই ভিডিঅ'।